এয়া আমার দৃশ্য ভাল লাগিছে নাই কোনটো বেছি ভাল লাগিছে ইয়াতে বাপেক জিয়ে বহি আছে হাহিয়ে মোবাইল চাই আছে জয়ে হাহির চুলি ফুনিয়াই আছে আৰু মই ফলে ৰেডি সেডি হৈ এতিয়া জাস্ট চিটি পাইলৈ যাওঁ আতি আৰু হাতিখোল মাৰ্কেট টু ভিজিট কৰোঁ বলক সো হোটেলৰ কাখতে অটো ৱালাজবিলাক থাকে অটো এখন লৈ পেলাই আমি এতিয়া গৈ আছোঁ চিটি পেলেচ আমি চিটি পেলেচ পালোঁ 300K টিকেট লয় আৰু লগতে ইয়াতে এজন গাইডো লৈ লৈছোঁ গাইডজনে আমাক ভালকৈ দেখুৱাব প্ৰায় এক ঘণ্টা লাগে বুলি কৈছে একৰ পৰা ডেৰ ঘণ্টা লাগে একৰ পৰা ডেৰ ঘণ্টামান লাগে ভালকৈ চব দেখাবৰ কাৰণে আৰু গাইডে লৈছে 300 ৰুপিজ মই যিমানখিনি পাৰোঁ ইনফৰ্মেশ্যন আপোনালোকক দিছোঁ এতিয়া অকণমান চাই ল'ম ইয়াত এতিয়া মই বৰ্তমান মোবাইলৰ কেমেৰা দি কৰি আছোঁ কাৰণ ইয়াত কেমেৰাৰ কাৰণে এক্সট্ৰা চাৰ্জ লাগে আৰু সেইটো চবতে লাগে চব টুৰিষ্ট প্লেচতে লাগে চ' মই এতিয়া কেমেৰা দি মোবাইলৰ কেমেৰা দি কৰি আছোঁ গেটখন হয় চিটি প্যালেসর উসকে বাদ মে উদয় সিংজি কে লড়কে হুয়ে মহানা প্রতাপ महाराणा प्रताप ने कसम खाई थी जब तक मैं चित्तौड़ा किला नहीं जीतूंगा इस पैलेस में तो महाराणा प्रताप कभी इस पैलेस में उन्होंने सारा जीवन लड़े चित्तौड़ा पैलेस किसके पास था मुगल के पास मुगल ने जब अटैक किया था तो मुगलों का अंदर हो गया तो उदय सिंह के बाद महाराणा प्रताप ने कसम खाई थी जब तक मैं चित्तौड़ में जीतूंगा तब तक इस पैलेस में हुआ तो महाराणा प्रताप कभी इस पैलेस में 1576 में हल्दी घाटी का युद्ध हुआ এই টাইলছটো দেখিছে নে এইটো এইটো বোলে 1930ৰে টাইলছ হয় কেনেকুৱা ধুনীয়া চব 1930ৰে টাইলছ এইজন হৈছে মহাৰাণা উদয় সিং যাৰ নামত উদয়পুৰখন হয় ওৱান পিচ মাৰ্বল কা বনা ইমে কোনো জইণ্ট নাই কোনো নানে কা টপ নাই ওৱান পিচ মাৰ্বল কা বনা चाइना की टाइल्स है चाइना का हाँ जी ये होलैंड डच का टाइल्स है उस समय व्यापारियों के आते ना वो लेकर आए थे ये टाइल्स 1712 में लगी थी ये हमारा उदयपुर का सबसे पहला लाइब्रेरी यहाँ पर हाँ जी कबीरदास श्यामल दास अंबेडकर वीर विनोद का किताब लिखा था पूरा व्यवहार को क्या
ये केरोसिन का पंखा उस समय इटली से मंगाया हुआ यहाँ से मारना पूरा सिटी भी देखते थे यहाँ से लेते ये सिटी ये सिटी भी हो গোটেই উদয়পুৰ চিটিখন দেখা পায় আৰু উদয়পুৰকটো আমি জানোৱেই সকলোৱে যে হোৱাইট চিটি বুলি কয় চ' মই এতিয়া এনেকৈ দেখাওঁ আপোনালোকক তেতিয়া ধৰিব পাৰিব এয়া চাওক গোটেই হোৱাইট চিটি আমাৰ উদয়পুৰ ये पेंटिंग बना हुआ है ओरिजिनल साड़ी जैसा लग रहा है फ्रेंड्स एक तो हाथी दांतर द्वार है दे द्वार खान एकदम हाथी दांतर है महाराणा प्रतापे ইয়াতে ভোজন খাইছিল ইয়াতে খানা খাইছিল কেনেকুৱা ধুনীয়া কেনেকুৱা ধুনীয়া অমিতেই জলত চিৰি আছে म्यूजिकल रूम है ये प्रिंस का बचपन का फोटो है अभी के मारना है ना प्रिंस का बचपन का ফ্ৰেণ্ডছ আমি এতিয়া আহিছোঁ এখন চিটি পেলেচৰ ছাইডতে বাহিৰতে অকণমান দোকানবিলাক আছে তাৰে এখন দোকানত আহিছোঁ এই দোকান ভি নেই না এক্সেক্টলি চ' চিটি পেলেচ হৈ গ'ল আমি চিটি পেলেচৰ ভিতৰতে এখন চ' ইয়াত চব অট'বিলাকে 100 টকাই লয় যিমান লাগিলে ডিষ্টেঞ্চটো কম হয় চব 100 টকা তো এতিয়া আমি যাওঁ কৃষ্ণ ডাল ভাতি খাবৰ কাৰণে আৰু তাৰপিছত ইয়াতে এখন পুৰা ভাগৰ লাগি গৈছে 2 বাজিলে চ' আমিতো ইমান ভালকৈ নাজানো গতিকে অট'ৱালা ভাইয়াই আমাক কৈছে যে ডাল চুৰমা খোৱাতকৈ আমি ঘামাঘানি ৰেষ্টুৰেণ্ট য'ত মই মানে আগৰ পৰাই ভাবি আছিলোঁ যে ৰেষ্টুৰেণ্টত যাম বুলি ডাল বাতি তো আৰু তাতে ডাল বাতিও খাব পাম ডাল বাতি মিলেগা না ঘামাঘানি মে সব মিল যায়গা আচ্ছা চ' আমি ডাইৰেক্টলি তালৈ যাওঁ যিহেতু মোৰ মানে লিষ্টত আছিলে যে ৰাতি ডিনাৰ নহ'লে লাঞ্চটো ঘামাঘানিত কৰিম বুলি চ' সেই গতিকে চিটি পেলেচৰ পৰা ডাইৰেক্টলি এতিয়া আমি গৈ আছোঁ বহুত ভাল বোলে ৰেষ্টুৰেণ্টখন মই আগতেও শুনিছোঁ গুগলতো চাইছোঁ বাকী ইউটিউবতো ভিডিঅ' চাইছোঁ ঘামাঘানিৰ কথা বহুতে ভাল ভাল কৈছে চ' গুগলত যাওঁ আৰু মই এখন লৈছোঁ এয়া শাৰী এখন ল'লোঁ এয়া মই ভালকৈ হোটেলত গৈ পেলাই দেখামগৈ আপোনালোকক বাৰু এখন শাৰী মোক জয়ে গিফ্ট দিছে এখনো দেখামগৈ এখন কি হ'ল কিহেৰি বনোৱা কলপাতেৰে বনোৱা কলগছ ডাল দি বনোৱা বুলি কৈছে আৰু নাজানো এতিয়া কিমান কিমান সঁচা কিমান মিছাটোতো নাজানো আৰু চ' এখন ল'লোঁ আৰু আমি ফ্ৰেণ্ডছ আমি আহি পালোঁ এতিয়া ঘামাঘানি মাৰ্কেটত মাৰ্কেটে কৈছোঁ ৰেষ্টুৰেণ্টত আৰু এনেকুৱা খানা ইয়াৰ ভাল বুলি শুনিছোঁ কালিৰ নিচিনা এক্সপিৰিয়েঞ্চ নহ'লে হয় আৰু ৱাও হাঁহিছোঁ এইটো কি ধুনীয়া লাগিছে ডাল বাতিটোতো মই খামেই হাঁহি কি খাবা হাঁহি এজ ইউজুৱেল অকল সেইটোৱে তাই চিনি পায় অক্টোপাছ হা লেক পিছলাৰ ওচৰতে সেইটো লেক পিছলা হয়নে হেৰি হয় ফতেহগড়
টেবিল চকী বহুত খালী আছে কিন্তু টেবিল চকীত বহিব মন নাই অকণমান হেয়াত বিছনা বিছনাত বহি পেলাই যোনটো টেবিল লগোৱা আছে বিছনাত সেনেকুৱা অকল এখনে আছে ইয়াত অকণমান ৰ'দ পৰি আছে গতিকে মন যোৱা নাছিলে কিন্তু হ'লেও উপায় নাই ইয়াতে বহোঁ অঁ এনেকৈ টানি দিলে হৈ যাব বহা তাই ফিছ দেখিয়ে পালে চ' এইফালে গোটেই লেকটো আছে আৰু ইয়াত এনেকৈ থাকিবও পাৰে অ সঁচা যেন মাছ আছে নহয় ডাঙৰ এটা ওলাইছিলে এই ডাঙৰ এটা এতিয়া নাইকিয়া হৈ গ'ল সঁচা আছে ফিছ সঁচা কোৱা তুমি এতিয়া কলা ইমানটো আছিলে এতিয়া কৈছে ইমান মিছা কৈছিলো তেতিয়া ইমান ইমান কম আছিল নাকটো জোঙা একদম চ' ফ্ৰেণ্ডছ এইটো হৈছে ইয়াৰ ফেমাছ দহি কাবাব চ' এইটো বেচিকেলি দহি দি বনোৱা হৈছে খাই চাওঁ কেনেকুৱা পালা খাই ভাল ভাল ন কেনেকৈ ভাল সেইটো অঁ দহি দি ভাল হয় দৈ দি বনাইছে দহি কাবাব কেনেকুৱা পাইছা ভাল পাইছা ন এইটো ইয়াৰ ফেমাছ বোলে দহি কাবাবটো চাটনি লওঁ ন চাটনি দি খাইছোঁ বেছি ভাল লাগিছে বিয়াৰ ধাৰে হওক চ' আপোনাক উদয়পুৰ আহিলে খাম্মাখানিত খাব আৰু দহি কাবাবটো একদম ট্ৰাই কৰিব এতিয়া ডাল বাতিটো আমি দিছোঁ সেইটো এতিয়া আহি আছে কি হ'ল গ'ল ডাল বাতি ঘি সেইটোকে হয় ডাল বাতি ভাল খাব কিবা অলপ ইউনিক তো আমাক এতিয়াও অটোৱালা ভাইজনে এইখন ৰাজথালী বুলি এখন ইয়াতে লৈ আহিছে এখন গভমেণ্টৰ হয় বোলে চ' ইয়ালৈ আহি পেলাই চাবলৈ দিছে যে কিবা কিবি যদি ভাল লাগে ল'বৰ কাৰণে চাই লওঁ এবাৰ তেতিয়াহ'লে এবাৰ পিন্ধি চাই লোৱা নেকি আমি এতিয়া আছো উদয়পুৰৰ মেইন মাৰ্কেটখন যোনখন হৈছে বাবু বজাৰ আমাৰ তাত যেনেকে গুৱাহাটীৰ ফেঞ্চি বজাৰ চ' ইয়াত তেনেকুৱা এখন বাবু বজাৰ বুলি আছে ইয়াতে ভাল ভাল জুৱেলাৰিজ পায় বুলি কয় চাওঁচোন এতিয়া অকণমান এক্সপ্ল'ৰ কৰি চাওঁ কি হয় তাৰপিছত গম পাম কি কৈ আছে ফ্ৰিজ মেগনেট কি এটাত আপনার
মজা ন হোটেল আহি পালোহি আৰু আমি এতিয়া ওপৰলৈ আমাক শিফ্ট কৰি দিলে আমাৰ ৰুম নম্বৰ 102 সেইটো হয় দৰজাখন চাওক কি ধুনীয়া খোলা আমার নতুন রুম রুমটোর একটা ফ্লোর দি দিও আপনাদের সুমায় আমি ইয়াতে এনেকে পাইছো আয়না এখন ধুনিয়া আয়না আর বেসিনটো আর এখন ডাঙর আয়না ওয়াশরুমের আয়না সো মই ইয়াতে উলাব পারিম এইটো বহুত ধুনিয়া লাগিছে এইটো আগৰ নিচিনা এইটো লাগেজ এৰিয়া আৰু এইডোখৰত এটা ষ্টাডি টেবুল আছে ইয়াতে এনেকৈ ৱাও এই আইনাখন ইমান ধুনীয়া লাগিছে তাৰপিছত ইয়াত এটা আলমাৰি আগৰ ৰুমটোৰ নিচিনাই বেড চাইড টেবুল তাৰপিছত এখন বেড তাত মই বেগ থওঁ আৰু ইয়াতে অকণমান ফ্ৰিজ এটা আৰু টিভি ইয়াত এখন ৱাল পেইণ্টিং সেইফালে এখন ৱাল পেইণ্টিং আগৰ ৰুমটোত ইয়াতে এখন ডাঙৰ ৱাল পেইণ্টিং আছিলে কিন্তু এইটোত নাই বাকী ইয়াত অকণমান চেয়াৰ বহিবলৈ আৰু এইডোখৰ হৈছে আমাৰ বেলকনি ইয়াৰ পৰা আমি এনেকৈ চাই থাকিব পাৰিম ৱাও মেছমেৰাইজিং সেইটো বহুত সো এতিয়া আমার দুখ লগা কথাটো হল বহুত এটা দুখ লগা কথা আপনার কম এটা মই ইয়ার পর বহুত ধুনিয়াকে দেখা পাইছে দেই সো এতিয়া কথাটো হল মই কৈছিলু যে এতিয়া 520 হৈছে 520 হৈছে 545 বট ইয়াতে যোনবিলাক এই বোট বিলাক আছে এখন এখন ডাঙর জেনারেল বোট ইয়াতে সব উঠিব আর এখন প্রাইভেট বোট সো এই জেনারেল বোটখন আর এই প্রাইভেট বোটখন দুইখন ফুল হয়ে গেল আমি আসলে জানা নাছিলো যে আগতিয়াকে বুকিং করব লাগে মই ভাবিছিলো বা আমি ভাবিছিলো যে হোটেলরে হয় গতিকে চিন্তা নাই আর 545 টাইমিংটো কই দিছে আমি আহি পেলাই পাই যাম আর ঠিক তেনেদরে আমার হল আহি পোৱাটো 5:10 মানতে আমি পালোহি আহি পেলাই রিসেপশনত খবর কৰিছে যে 545 আমি বোট রাইডত যাম এনেকৈ কৈছো তেওঁলোকে কৈছে যে ফুল হৈ গ'ল আপোনালোকে আগতে আমাক ইনফর্ম কৰা নাছিলে আমি একচুয়ালি মাইণ্ডৰ পৰা আউট হৈ গ'ল আৰু একচুয়ালি একদমেই মানে ভাবা নাই যে এইটোৰ কাৰণে বুকিং কৰিব লাগে বুলি আমি চ 500 দিব লাগে আৰু হৈ যাব কিন্তু আগতীয়াকৈ বুকিং কৰিব লাগিছিলে একদম মিছ হৈ গ'ল এতিয়া নাজানো কাইলৈ পাম নে নাপাম কাইলৈতো আমি এইখন হোটেল এৰিয়ে দিম সো সেইটোৰ কাৰণে একো ধৰিব পৰা নাই কি কৰিম সো এনেকৈ বোট ৰাইডটো যায় ইয়াৰ পৰা ছানছেটটো খুব ধুনীয়াকৈ দেখা পায় বোট ৰাইডে তো এনিৱেজ আমি চাগে ইয়াতে বহি বহিও ছানছেটটো দেখা পাম চাগে এফালে আমাৰ হাঁহিয়ে কান্দি আছে কি হ'ল জান বোট ৰাইড যাব নোৱাৰি সেইটো একো নহয় জান কাইলৈ যাম সেইফালে সেই সৰু সৰু বোটবিলাক যে গৈ আছে সেইবিলাকত ৰাইড কৰিলেও হ'ব আৰু সেয়ে এতিয়া হাঁহি মানে সেইটো কাৰণে তাই দুখ পাইছে মানে বোট ৰাইড কৰিম বুলি চ' ফ্ৰেণ্ডছ বজাৰ কৰা হ'ল দেই কেইবাটাও বজাৰ কৰিলোঁ এইটো আনিছোঁ এইটো আনিছোঁ মই এইবিলাক বহুত বস্তুৱে আনিলোঁ তো আজিৰ ব্লগটো বহুত দীঘল হৈ গৈছে গতিকে আজি মই এইখিনি কি কি বজাৰ কৰিলোঁ সেয়া নেদেখাওঁ কাইলৈ ডেফিনেটলি দেখাম কাইলৈ আমি বেলেগ এখন হোটেলতো শ্বিফ্ট হ'ম চ' তাতে আৰামছে দেখাব পাৰিম আৰু এতিয়া ইমান বেছি ভাগৰ লাগিছে তো বোট ৰাইডটো জয়ে কিবা এটা কৰক কি কৰে যদি আজি যাব পাৰোঁতো যাম যদি যাব নোৱাৰোঁ তেতিয়াহ'লে আজি ব্লগটো ইয়াতে সামৰি দিওঁ আৰু যদি যাব পাৰিম তেতিয়াহ'লে আপোনালোকক ডেফিনেটলি লগ পাম ইমান চৰাইবিলাক কি ধুনীয়া লাগিছে ক'ৰ পৰা উৰিছে এইবোৰ চৰাই ইয়াৰ পৰাও কিন্তু ছানছেটটো চাবলৈ ভালেই হ'ব কাইলৈতো হাঁহিৰ বাৰ্থডে
সো ফ্রেন্ডস এইখন বোটত অলরেডি গোটেই লাইফ জ্যাকেট বিলাক দি দিলে। আমি এতিয়া ইয়াতে বহি বহি দুঃখ করে আছো আর চাই আছো ইয়ারপরা উপরপরা, ইমান বেয়া লাগিছে। আমি যদি গম পালো হয় তেতিয়াহলে ডেফিনেটলি আমি বুক করলো হয়, একদমই গম নাপালো যে এই বুকিং করব লাগে বলে। এটা আর মন চন বেয়া করবে না, হ্যাঁ এই কান্দা রখায় নাই, মন চন বেয়া করে বহি আছো। সো ফ্রেন্ডস ফাইনালি হাঁহির ওয়েশটো পুরা হব, বোটখন আহি পালে, যদিও আমি সানসেটটো নাপাও এতিয়া, জাস্ট বোট অকমান দেরি কারণে 15-20 মিনিটের কারণে আমাক রাইডটো করাই দিব, কিন্তু হে আর সানসেটটো পালে মানে ভাল আসে। সানসেট নাই এতিয়া, 6:30 বাজিব হল আর বেলেগ মানুহও নাই, গতি গোটে বোটখন আমিয়ে হ্যাপি এতিয়া ডুবি যায়। সো আমার রুমটো হেটু আসলে ন, হেটু উপর আমার রুমটো আসলে, এখন আমার হোটেলখন। আমার হোটেলখন চাও কিমান ধুনিয়া লাগিছে, সানসেট তো হো গিয়া না। থ্যাংক গড যে কাপড়টো হলোৱা নাছিলো, নহলে এবাৰ কাপড় হলাই দিয়াৰ পিছত যে মই একদমে আকৌ পিন্ধি পেলাই আহিব মন নাযায়। এইটো ওপৰত হ'ল চিটি মহল। এটা মাক জীয়েকে রিল বনায় আছে আৰু। ভাইয়া সিটি প্লেস প্যালেস হ্যাঁ না, সিটি প্যালেস ইয়ে বালা না, তিন ভাগ হ্যাঁ। এখন তাজ হোটেল, হ্যাঁ হেতু মন্দির আর হেই ফললে যদি চাই ইয়াতে তাজ আর এখন তাজ অরিজিনাল তাজ না, আর হেই ফলরটো হইছে হেতু অরিজিনাল তাজ আর হেতু হোটেল ওবরয়। বিরাট ধুনিয়া লাগিছে। সো এইটো মানে হাইলি রিকমেন্ড করো, যদি আপনাদেরকে উদয়পুর আহে তেতিয়াহলে লেক পিছলার বোট রাইডটো লব পারে। আর আর এটা আর এখন অর এখানে লুও ফতেহ সাগর লেক, হ্যাঁ ওহা পে স্পিড বোট রাইড হ্যাঁ, ফতেহ সাগর লেকত স্পিড বোট রাইড আছে। আর ইয়াত আপনাদেরকে এনেকে স্লোলি মানে গোটেই ভিউটো এনজয় করে পেলায় আপনাদেরকে আরামসে ধুনিয়াকে ইভিনিংটো স্পেন্ড করব পারে, আধা ঘন্টামান আপনার ধুনিয়াকে ঘুরাই দিব। আমারতো একদম রিলেক্সিং লাগি গৈছে, এনেকুৱা লাগিছে বতাহটো লাগিছে, চকুত একদম টোপনি ধৰি গৈছে, ভিউটো এনজয় কৰিছে, দেখিছে না পিছফালে কি ধুনিয়া লাগিছে আকাশখন। আর ইমান ডাঙৰ ডাঙৰ হোটেল, সেইবিলাক বৌ কিয়া হোটেল হে জগমন্দিৰ, অ হ্যাঁ ইয়েতো জগমন্দিৰ হে, জগমন্দিৰ হয়। সো ধুনিয়া দৃশ্য, ধুনিয়া পরিবেশ, আর এই ধুনিয়া দৃশ্য আর ধুনিয়া পরিবেশের মাজতে আজি আমার এই ধুনিয়া ব্লগটো ইয়াতে সামৰি দিওঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে, আমি পুনৰ অহা কাইলৈ লগ পাম, কাৰণ অহা কাইলৈ আমাৰ হাঁহিৰ বাৰ্থডেও হয় আৰু আশীৰ্বাদ দিব তাইক, আৰু তাতে যাতে তাই ভাল মানুহ হয় নহয়। সো এনিৱেজ ফ্ৰেণ্ডছ আপোনালোকক আমি কাইলৈ লগ পাম, আৰু যদি আজিৰ এই ব্লগটো চাই ভাল লাগিছে তেতিয়াহলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্রাইব কৰিবলৈও নাপাহৰিব। বাই।